মই বিভিন্ন ছ'চিয়েল ছাইটত এটা বস্তু কি চাই আছো, কৌতুক হিচাপত লৈছো। হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল আমাৰ ৰংঘৰ। আৰু আজি আপোনালোকৰ এই ভিডিঅ'টো যিটো বনাই আছোঁ, এইটো ভিডিঅ' একচুৱেলি কৰোণাৰ ওপৰত হয়। কৰোণাৰ ওপৰত ভাবিলে আপোনালোকে এইটো ভাবিব পাৰে যে মই আপোনালোকক ক'ম যে আমি ইয়াৰ কৰোণাৰ প্ৰতিকাৰ কেনেকৈ ল'ব লাগে বা এনেকুৱা কিছুমান কথা, কিন্তু কৰোণাৰ আমি কেনেকৈ প্ৰিকচন ল'ব লাগে বা কি কৰিব লাগে সেইটোৰ বিষয়ে এইটো ভিডিঅ' নহয়। একচুৱেলি মই বহুত দিনৰ পৰা এটা কথা ভাবি আছিলোঁ, মই কৰোণাৰ ওপৰত আগতে ভাবি আছিলোঁ যে ভিডিঅ' এটা দিম, ভিডিঅ' এটা দিম। কিন্তু যোৱা কিছুদিন ধৰি পৰা মোৰ মনটো খুব বেয়া বা খুব দুখ লগা। এইকাৰণে দুখ লগা কাৰণ মই বিভিন্ন ছ'চিয়েল ছাইটত এটা বস্তু কি চাইছোঁ, কৰোণা যিটো এটা মানে ধৰক আতংক এটা, যিটো এটা মহামাৰী চাৰিওফালে গোটেই বিশ্বব্যাপী মানে বিয়পি পৰিছে, সেইটো লৈ বহুতে হাস্যকৰ ধৰণে আপোনাৰ মিমছবিলাক দিয়া কৰিছে বা উল্টা পুল্টা কিছুমান বস্তুবিলাক দিয়া কৰিছে। সেইটো মই খুব দুখ কৰিছোঁ কাৰণ কৰোণা আমি যেনেকৈ আমি ধৰক এটা কৌতুক হিচাপত লৈছোঁ, কিন্তু সেই বস্তুটো এজ এ জ'কছ হিচাপত নহয়, এইটো আমি এতিয়া বহুত ছিৰিয়াছ হ'ব লাগে। এইকাৰণে ছিৰিয়াছ হ'ব লাগে কাৰণ এইটো সাধাৰণ, আমি যদি মাস্ক এটা পিন্ধো বা হাতখনেই অকল ধুওঁ সেইখিনিতে আমাৰ শেষ নহয়। কাৰণ আমি যদি দৈনন্দিন যিটো বস্তু আমি লাৰি থাকোঁ, ধৰি লওক আপুনি এখন বেটাৰী ৰিক্সা চলাইছে, কেইদিনমান আগত মই ভিডিঅ' এটাও চাইছিলোঁ, এজন ইউটিউবাৰে দিছিলে, তেখেতে কৈছিল সেই মানুহজনে মাস্ক পিন্ধি আছিল, কিন্তু মাস্ক পিন্ধিলেও সেইটো ফুল প্ৰটেকশ্যন নহয় কাৰণ যিসকল যাত্ৰীয়ে তেখেতক পইচাটো দিছে সেই পইচাটোদিও বীজাণুটো আপোনাৰ দেহলৈ যাব পাৰে আৰু আপোনাৰ দেহলৈ যোৱাৰ পৰা আপোনাৰ ফেমিলিলৈ যাব পাৰে। কাৰণ সেই পইচাটোৱে আপোনাৰ প্ৰথমত পাৰ্চত চলে, পাৰ্চৰ পৰা আপোনাৰ গাত লাগিলে আৰু সেই হাতখনেৰে যেতিয়া আপুনি ঘৰৰ দৰজাৰ এটা হেণ্ডেলত চুব বা যিকোনো বস্তু চুব, সেই বস্তুটো যদি আকৌ আপোনাৰ ফেমিলি মেম্বাৰে চুৱে তেতিয়া সেই বস্তুটো এনেকৈ ট্ৰান্সমিট হ'ব পাৰে। তে ভাবি লওক সেই সৰু এটাই বস্তু কিন্তু কিমান ডাঙৰ ভয়ংকৰ এটা মানে বিপদ আনিব পাৰে সাধাৰণ সেই পইচাটোৱে। তে সেইকাৰণে মই ভাবিছোঁ আপোনালোকে ৰাইজ এতিয়া সজাগ হওক, এনেকুৱা ধৰণৰ কামবোৰ নকৰিব, যিমান পাৰে আপোনালোকে এইটো বিষয়ে আপোনালোকে প্ৰিকচন অলপমান লওক। যদি আমি প্ৰিকচন লওঁ, আমি যদি যিখিনি চৰকাৰে যিখিনি আমাক গাইডলাইন যিখিনি ফ'ল' কৰিব দিছে সেই গাইডলাইনবিলাক যদি আমি ফ'ল' কৰোঁ, তেতিয়াহ'লে হয়তো এই বেমাৰৰ লগত আমি যুঁজ দিব পাৰিম। আগতো এনেকুৱা ধৰণৰ বহুত ধৰণৰ আমি যুঁজ জিকি আহিছোঁ, এইবাৰো এই যুঁজত আমি জিকিব লাগিব। সেইকাৰণে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে সচেতন হওক আৰু উৰা বাতৰিত আপোনালোকে কেতিয়াও ভুল নাযাব, যিমান পাৰে নিজক সুৰক্ষিত ৰাখক আৰু নিজৰ ফেমিলিখিনি সুৰক্ষিত ৰাখিব চেষ্টা কৰক। এইখিনি কৈ মই আজি ভিডিঅ'টো সামৰিছোঁ। থেংক ইউ, বাই বাই, টেক কেয়াৰ।